Hey guys, welcome back to my YouTube channel. So guys, আমি আহিছো বৰ্তমান এখন হল পটা ৰিভাৰ আমাৰ ইয়াৰে হয় মানে এইখিনি ঠাই হল টাউধাৰা আৰু আমি গাইজ বৰ্তমান ক'ত আছো চক ব্ৰিজৰ তলত আছো কাৰণ ব্ৰিজৰ থকাৰ কাৰণটো হল গাইজ বাহিৰত বৰষুণ পৰিছিল সেইটোৰ কাৰণে অলপ জুই ধৰাত প্ৰব্লেম হয় বাহিৰত তো সেইটোৰ কাৰণে ব্ৰিজৰ তলত বহি লৈছো আৰু আমি আজি আনিছো কণী তিনিটা আছে আৰু ইফালে বিলাহী আছে নেমু টেঙা আছে আৰু ইফালে চাওমিন গোটেইবিলাক ৰেডি এইখিনি বস্তু আমি বৰ্তমান বইল কৰি লম গাইজ কি জানা চকুৰ পানী ওলো অৱস্থা হৈছে আচলতে গাইজ পিয়াজ কাটি কেনে চকুৰ পানী ওলা নাই ইমোচনেল হৈ কেনে মোৰ চকুৰ পানী ওলাইছে গাইজ এইকেইদিনৰ ভিতৰত ইমান বেছি মৰম দিলা আপোনালোকে গাইজ থেংক ইউ ছ' মাছ বতাহখিনিৰ কাৰণে অলপ অসুবিধা হৈ আছে জুইখিনি ধৰাত আছে বাৰিষা হিচাপে নন ষ্টপ কণ্টিনিউ বৰষুণে পৰি আছে আজিও বহুত বেছি বৰষুণ পৰি আছে ৰাতিপুৱাৰ পৰা তো সেইটোৰ কাৰণে গাইজ আজি যিহেতু বতৰটো অলপ ঠাণ্ডা আজি মুঠতে খোৱাৰে বতৰত খোৱাৰ মজাটোৱে বেলেগ তো গৰম ধুনীয়াকৈ অলপ পিছত খাম জুতি লগাই কেনে এইখিনি হৈ থকা মানে এইখিনি সিজি থকা মানে আমি ঠাইখিনি অলপ এক্সপ্ল'ৰ কৰি আহোঁ ঠাইখিনি দেখাই আহিছোঁ চাওক ঠাইখিনি কিমান ধুনীয়া দেখা হৈ আছে এইবিলাক গাইজ গোটেইবিলাক পানীৰে ভৰি আছিল আৰু চাওক ইফালে পানী বৰ্তমান লেতেৰা আহি আছে আৰু ইয়াৰ পৰা চাওক পাহাৰখন কিমান এটা ধুনীয়া দেখা হৈ আছে আৰু বতৰটো এতিয়াহে ভাল দেখা হৈ আছে কাৰণ গাইজ তেতিয়া ৰাতিপুৱা বৰষুণ দি এতিয়া যিহেতু ৰ'দ দিছে সেইটো কাৰণে বৰ্তমান অলপ মনটো ভাল লাগি আছে বতৰটো বৰষুণ দি থকাৰ কাৰণে আমি দলঙৰ তলত তাত মেগী টেগি গোটেই চাওমিন তাত বনাই আছোঁ গাইজ পুনৰবাৰ আৰু একবাৰ থেংক ইউ মনৰ পৰা কাৰণ গাইজ ইমান এইকেইদিনৰ ভিতৰত ইমান বেছি মৰম দিলে যোৱাকালি 1K হ'ল তো গাইজ বহুত বেছি মৰম দিলে মোক সেইটো কাৰণে আৰু গাইজ মই নতুন ভাল আৰু ভিডিঅ' বনোৱাৰ কাৰণে চেষ্টা কৰি যাম আৰু ভালৰ ওপৰত ভাল কৰাৰ কাৰণে নিজেও আমাৰ ভিডিঅ'বিলাক আৰু গাইজ ভিডিঅ'বিলাক ইমপ্ৰুভ কৰাৰ কাৰণে চেষ্টা কৰি যাম মোৰ লগৰবিলাকে আৰু মোৰ যিবিলাক মানে বাহিৰৰ বন্ধু গোটেইকেইজনে লগ বন্ধু ফেমিলি চাৰিওফালৰ পৰা বহুত বেছি মই মানে ছাপৰ্ট পাইছোঁ গুড ডেৰ 1K ফেমিলি যোৱাকালি কমপ্লিট হ'ল মনটো বহুত বেছি ভাল লাগিছে কি বুলি প্ৰকাশ কৰিম গাইজ ভাষা পোৱা নাই ফেমিলি মানে চবে মানে একে ফেমিলিৰ গাইজ তো সেইটো কাৰণে যিকোনো কথা মই শ্বেয়াৰ কৰিব লাগে আপোনালোকৰ ওচৰত আৰু যিহেতু মোৰ কিবা যদি ভুল ভ্ৰান্তি যদি হৈও যায় বা কিবা এটা যদি ভুল ভ্ৰান্তি হৈ যায় বা মানে যিকোনো ধৰণৰ বস্তু যদি মোক যদি ক'ব লগা যদি থাকে তেতিয়াহ'লে মই কমেণ্টত ডাইৰেক্টলি ফেচবুকতে হওক বা ইউটিউবতে হওক কমেণ্ট বক্সত মই কমেণ্টবিলাক চাই আছোঁ কিন্তু গাইজ কমেণ্টৰ বৰ বেছি ৰিপ্লাই দিব পৰা নাই কাৰণ গাইজ আমাৰ ঘৰত নেটটো বহুত বেছি লেতেৰা মানে তো ভিডিঅ' চিডিঅ' যদি আপলোড যদি দিব লাগে তেতিয়াহ'লে প্ৰায় ঘৰৰ পৰা 1 কিলোমিটাৰ 2 কিলোমিটাৰমান দূৰত যাই কেনেহে ভিডিঅ'টো আপলোড কৰিব লাগে তো ভিডিঅ'টো আপলোড কৰাৰ লগে লগে মই আৰু লগে মানে টেকিং কৰি গোটেইখিনি কাম সমাপ্ত কৰি কেনে ঘৰত আহিব লগা হৈ যায় সেইটো কাৰণে কমেণ্ট বক্সত মই ৰিপ্লাই বেছি দিব পৰা নাই তো সেইটো কাৰণে গাইজ চৰি গোটেইখিনি বস্তুৰ কমেণ্ট দিয়াটো লাহেকৈ গোটেইখিনি বস্তুৰ কমেণ্ট দি যাম আৰু যদি কিবা যদি ক'ব লগা থাকে বা গোটেইখিনি বস্তু কমেণ্টত লিখক মই পাৰা পৰ্যন্ত ৰিপ্লাই দিয়াৰ কাৰণে চেষ্টা কৰিম ইমান আগতে মোৰ এটা ভিডিঅ' 132জনমান প্ৰায় শ্বেয়াৰ হৈছিল ভিডিঅ'টো আৰু সেইটো ভিডিঅ'ত আমাৰ এটা মৰমৰ ডিম্পুদাও সেইটো ভিডিঅ'টোত কমেণ্ট মাৰিছিল এটা কমেণ্ট লিখি আছিল এটা সৰু ল'ৰাই মানে জাপিখন কিয় কাৰণে পিন্ধি আছে বা বহুতৰে ভাল লাগছে আৰু মানে মোৰ লুকটো গামচা পিন্ধি কেনে বনোৱাৰ ভিডিঅ'ৰ ষ্টাইলটো তাৰমানে গাইজ মই যিহেতু খেতিয়কৰ ফেমিলিৰ পৰা বিলং কৰা মানুহ খেতিয়কৰ মই বহুত বেছি ৰেচপেক্ট কৰোঁ মোৰ ফোনৰ পৰা সেইটো কাৰণে গাইজ মই জাপিখন আৰু এই এনেকৈ ট্ৰেডিশ্যনেল ড্ৰেছত গামোচা পিন্ধি কেনে অলপ বেলেগ ইউনিক মানে কিবা এটা ইউটিউবত কৰাৰ কাৰণে চেষ্টা কৰিছোঁ এনেকৈ তাৰমানে ভিডিঅ'টো অলপ লোকেল ট্ৰেডিশ্যনেল ষ্টাইলতে বনোৱাৰ কাৰণে চেষ্টা কৰি যাম কথা কৈ থাকোঁতে গাইজ সিফালে বস্তুখিনি যায় কিনে পুৰি যাব কিজানি ৰ'দ যিকোনো সময়ৰ কাৰণে খেতিয়কৰ প্ৰধান সংগী হৈছে আমাৰ এই জাপিটো পুৰা টাইমত গোটেইখিনি বস্তু সিজি গ'ল গোটেইখিনি বস্তু ইয়াত ভাজিছোঁ বৰ্তমান কণী ভাঙি লৈ কিনে ধুনীয়াকৈ ভাজি লৈছোঁ অলপমান দহা গোন্ধ পাইছোঁ তো গোটেইখিনি বস্তু ইয়াত ধুনীয়াকৈ দি কিনে ভাজি লওঁ আৰু গাইছ এইটো হ'ল বহুত বেছি সৰু তথাপিতো
প্ৰায় প্ৰায় হল গাইজ, প্ৰায় সিজিল গোটেইখিনি বস্তু। আৰু গাইজ গোটেইখিনি কলপাতত খাম আমি, আৰু ধুনীয়াকৈ ইয়াত গোটেইখিনি বস্তু বাঢ়ি থলোঁ। আৰু গাইজ নেমু চিপি খানে খাম, যিকোনো বস্তুত নেমু চিপি খোৱাৰ মজাই বেলেগ গাইজ। গাইজ এই দুডাল ইয়াত চাইডত থৈ দিলোঁ, কাৰণ গাইজ টিকিটি খাব নোৱাৰোঁ, মই মোৰ দ্বাৰা নহয়, মোৰ কাৰণে হাতে ভাল। তো গাইজ বস্তুখিনি খাই লওঁ। যিহেতু কৰোণা মহামাৰী বৰ্তমান সাংঘাতিক এটা চিটুৱেশ্যন চলি আছে, তো যেতিয়াই পৰিস্থিতি ভাল হৈ যায় তেতিয়াই মই বাহিৰত গৈ কেনে নতুন ভিডিঅ' বনোৱাৰ কাৰণে চেষ্টা কৰি যাম। তো গাইজ লগ